সকল জীবনত সুখী থাকিবলৈ হলে ছোৱালী নহয় বোৱাৰী পটোৱা বহুত আচ্ছা লাগেগা। তাকে মই চিন্তা কৈছোঁ, প্ৰথমতে তোকৈ কৰোঁ বুলি ভাবি আছোঁ। তাকে দিবি কেতিয়া সেইটো ক, মানে তোৰ নাম্বাৰটো কথা কৈছোঁ মই। গৰমত খাওঁ মই ঠাণ্ডা, তোমাক দেখি মোৰ মনলৈ আহে লাইন মৰাহে ধান্দা। বইল কৰি খাওঁ মই আণ্ডা, তোক দেখিলে মোৰ মনত চাগে ধান্দা। এবাৰ লগ কৰিছা না, তোক দি দিম মানে উৎখন ভাল লাগে নে, নাকটো ভাল লাগে নে, চকুকিটা ভাল লাগে নে, এনেই কথাবোৰ ভাল লাগে, কমেন্ট কৰি জনাবা দেই। তোৰ ভাগৰ মুখখনো ভাল নালাগে, তোৰ ভাগৰ নাকটো ভাল নালাগে, তোৰ ভাগৰ ওঠো ভাল নালাগে, মোক ভাল লাগে একমাত্ৰ তোক কৰি মানে ৰোষ্টৰ কথা কৈছো। যি মই যদি দেখিবলৈ ধুনীয়া হ'লো হয়, চবে হাই হেল্ল' দি আমনি কৰি থাকিলেহেঁতেন। মানে তই ধুনীয়া আৰু এয়া কোনে কৰিলে, সঁচা কথা কবি, লাজ নকৰিবি। কুচিয়া থাকে গাঁতত, মাছ লাগে জালত, এবাৰ ভাল পাই চোৱা, হেল্ল' হেণ্ডছম লগাই দিম তোমাৰ মৰম লগা গালত। তিতাবৰৰ চাউল মেলা মাটি মূলা, প্ৰথমতে মুখত মাৰিয়া মানে ব্ৰাছডাল, তোৰ দাঁতকেইটা কোলা। বন্ধুসকল, এইজনী হৈছে আমাৰ অসমৰ প্ৰত্যেকজন ডেকা ল'ৰা অন্তৰৰ দুখ বুজি পায়, আৰু সেইকাৰণে আমাৰ এই বাইদেউৰ কাৰণে এটা লাইক কৰি দিব, আৰু যিসকলে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি দিব, আৰু পাৰিলে ভিডিঅ' চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব। আৰু আজিলে ভিডিঅ' এই চুজয় অসম আজিমান পাৰে ভিডিঅ' শ্বেয়াৰ কৰি দিবা, যাতে এই ভিডিঅ'টো গৈ আমাৰ ডেকা ল'ৰা যি অন্তৰ দুখ বুজিবা বাইদেউজনীৰ ওচৰলৈ ভিডিঅ' চাই। আৰু আজিলে ভিডিঅ' এই চু জয় অসম। সাৱধান হওক, সতৰ্ক হওক, সকলোৱে হাঁহি থাকক আৰু হওঁ হৈ থাকক, কি ঠিক কাইলৈ আপোনাৰ ওপৰ পাৰিদাত নাথাকিবও পাৰে। ধন্যবাদ।